আৰম্ভ হল কা বলৱৎকৰণ প্ৰক্ৰিয়া। দেশৰ 13খন জিলাত শৰণাৰ্থীৰ পৰা আবেদন আহ্বান। অসমত কা বলৱৎ কৰিবলৈ নিদিয়াৰ হুংকাৰ। আকৌ চলিব নেকি অসম? আকৌ ঘূৰি আহিব নেকি সেই ভয়ংকৰ দিন? কাৰণ কেন্দ্ৰীয় চৰকাৰে কা বলৱৎৰ বাবে আৰম্ভ কৰিলে প্ৰক্ৰিয়া। এই কথা শুনিয়েই জাঙুৰ খাই উঠিছে অসমৰ বিভিন্ন দল সংগঠন। অসমৰ উত্তৰাঞ্চলৰ খিলঞ্জীয়া মানুহে নিজৰ পৰিচয় ৰক্ষাৰ বাবে, অবৈধ বাংলাদেশীৰ প্ৰব্ৰজনৰ পৰা নিজৰ অস্তিত্ব ৰক্ষাৰ বাবে দীৰ্ঘলীয়া আন্দোলন কৰি থাকিবলগীয়া হৈছে। আৰু অসমৰ ক্ষেত্ৰত একদম স্পষ্ট যে অসমত একমাত্ৰ অসম চুক্তিৰ আধাৰতে এই জ্বলন্ত বিদেশী নাগৰিকৰ সমস্যাৰ স্থায়ী সমাধান হ'ব লাগিব। অবৈধ বাংলাদেশী ৰক্ষক, খিলঞ্জীয়া বিৰোধী, উত্তৰাঞ্চল বিৰোধী, সাম্প্ৰদায়িক অসাংবিধানিক কাৰ সম্পৰ্কত অসম আৰু উত্তৰাঞ্চলৰ খিলঞ্জীয়া মানুহে আছো নেচুৱে কৈ আছে, এই আইন আমি নেমানো। ইয়াৰ বিৰুদ্ধে অসম আৰু উত্তৰাঞ্চল ভিত্তিত আন্দোলন চলিছিল, চলিছে, চলিব। যি কাৰণতেই নহওক কিয়, যে অসম জাতীয়তাবাদী যুৱচাত্ৰ পৰিষদৰ স্থিতি একেবাৰে দৃঢ়। আমি আমাৰ যি পূৰ্বৰ স্থিতি, সেই পূৰ্বৰ স্থিতিত আমি অটল যে কোনো কাৰণতে অসমত বিদেশীক নাগৰিকত্ব প্ৰদান কৰাটো আমি অসম জাতীয়তাবাদী যুৱচাত্ৰ পৰিষদে নিবিচাৰোঁ। গুজৰাট, ছত্তীশগড়, ৰাজস্থান, হাৰিয়ানা, পঞ্জাৱৰ 13 জিলাৰ শৰণাৰ্থীয়ে কৰিব পাৰিব আবেদন। ইতিমধ্যে গৃহ মন্ত্ৰালয়ে শৰণাৰ্থীসকলক কাৰ অধীনত নাগৰিকত্বৰ বাবে আবেদন কৰিবলৈ চৰকাৰী জাননীৰ জৰিয়তে আহ্বান জনাইছে। এই জাননীত স্পষ্টকৈ কোৱা হৈছে যে আফগানিস্তান, পাকিস্তান, বাংলাদেশৰ শৰণাৰ্থীয়ে কৰিব পাৰিব আবেদন। আবেদন কৰিব পাৰিব অমুছলমান শৰণাৰ্থীসকলে। প্ৰথম পৰ্যায়ত অসমৰ কোনো জিলা অন্তৰ্ভুক্ত হোৱা নাই যদিও কাই অসমৰ জনগাঁথনি সংস্কৃতিত আঘাত হনাৰ আশংকাত বিভিন্ন দল সংগঠনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। পৰ্যায়ক্ৰমে যে অসমতো এই আইন বলৱৎ হ'ব সেয়া প্ৰকট হৈ পৰিছে। কিন্তু অসমত আইনখন বলৱৎ কৰিবলৈ নিদিয়াৰ হুংকাৰ ব্যক্তিবিশেষ, দল সংগঠনৰ। অসমত কা বলৱৎৰ বিৰোধিতা কৰি আহিছে আছু, অসম জাতীয়তাবাদী যুৱচাত্ৰ পৰিষদ, কৃষক মুক্তি সংগ্ৰাম সমিতি, কংগ্ৰেছ আদিকে ধৰি বহু দল সংগঠনে। অসমৰ ৰাইজে 2019 চনতে জনাই দিছিল যে কা আইন আমি নামানো, এই আইন আমি প্ৰত্যাহাৰ হোৱাটো বিচাৰোঁ। আৰু এই প্ৰতিবাদত 5জনকৈ থলুৱা তৰুণৰ প্ৰাণ বিয়োগ হোৱাৰ ক্ষতচিহ্ন আমাৰ হৃদয়ত আজিও শুকোৱা নাই। অসম চুক্তি ৰূপায়ণ কৰাৰ ভুৱা নাটকত আমি ভুল নাযাওঁ। ৰাইজে মনত ৰাখিব, প্ৰতি মুহূৰ্তৰ সজাগতাই স্বাধীনতাৰ ৰক্ষা কবচ। প্ৰত্যেকজনৰ মনত এটাই আহিব লাগে, কোভিড-19ক কেনেকৈ পৰাস্ত কৰিব পাৰি। ঠিক তেনেকুৱা এটা সময়ত পিছদুৱাৰেদি বিদেশৰ নাগৰিকসকলক নাগৰিকত্ব দিয়া কথাটো দুৰ্ভাগ্যজনক কথা, ইয়াৰ আমি বিৰোধিতা কৰিছোঁ। আৰু অসম এই আওতাত নাই। আমাৰ ভয় হৈছে বতাহ বলিছে যেতিয়া সেই বতাহ অসমতো চুব পাৰে। অসমীয়া ৰাইজে যেতিয়া ৰাজপথত আহি ইয়াৰ বিৰোধী আইনৰ বিৰোধিতা কৰিছিল, সেই ৰাইজৰ বিননী আহ্বান, নতুন মুখ্যমন্ত্ৰী ডাঙৰীয়া, নতুন চৰকাৰখনে সন্মান জনাব লাগে আৰু ইয়াৰ ক্ষেত্ৰত বিহিত ব্যৱস্থা ল'ব লাগে। গোটেই অসমবাসীয়ে এই আইনৰ বিৰোধিতা কৰে আৰু ইয়াৰ মূল্য মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই দিব বুলি আমি আশাবাদী। লক্ষণীয় কথাটো হ'ল কা বলৱৎৰ ক্ষেত্ৰত বিৰোধিতা চলাৰ বাবেই চৰকাৰে আইনখন বলৱৎৰ বাবে কিছু সময় লোৱাৰ ইংগিত দিছিল। কিন্তু এক স্পষ্ট সিদ্ধান্ত অবিহনেই গৃহ মন্ত্ৰালয়ে জাৰি কৰিলে শৰণাৰ্থীৰ আবেদন জাননী। নিউজ ডেস্ক ৰিপৰ্ট, DA News Plus।